অলপমান দি দিয়ক জাষ্ট বাছ হৈ যাব এতিয়া এইটো মই আপোনালোকক খাই টেষ্ট কৰিবলৈ চেষ্টা কৰিম এইটো মই প্ৰথম টাইম খাই আছোঁ আজি ফাৰ্ষ্ট টাইম কচু না এইটো কচু আজিৰ ব্লগটো যোনে ফুডি যোনে খাই ভাল পায় আজি ব্লগটো সিহঁতে নিশ্চয় ভাল পাব হাই হেল্ল' নমস্কাৰ এণ্ড ৱেলকাম বেক টু মাই ইউটিউব চেনেল ৰেডি হৈ মই যাওঁ লখৰাত মোৰ ফ্ৰেণ্ড ধনেশ্বৰে মোক ইনভাইট কৰিছে কিয় কৰিছে আৰু কি হ'ব তাতে মই গৈ আপোনালোকক দেখাওঁ আমাৰ অসমৰ বিভিন্ন ট্ৰেডিশ্যনেল ফুড বিভিন্ন ধৰণৰ খাদ্য মই এক্সপ্ল'ৰ কৰিব খুজি আছোঁ আৰু আপোনালোকে মোক মেইল কৰি জনাব এইটো মেইল আইডি আহি আছে আৰু ইনষ্টাগ্ৰামৰ নামো আহি আছে অকল খাদ্য বুলি নহয় আপোনালোকে যদি ভাবে যে মই এইটো জেগাত গৈ পিনে এনেকুৱা ধৰণৰ ভিডিঅ' আপোনালোকেতো চায়েই মোৰ ভিডিঅ' মই এনেকুৱা জেগাত গৈ এনেকুৱা ধৰণৰ এটা মই ভিডিঅ' এটা বনাব পাৰিম বা ব্লগ এটা শ্বুট কৰিব পাৰিম যিকোনো ধৰণৰ কণ্টেণ্ট আৰু ভাল কণ্টেণ্ট যদি আছে আপোনালোকে মোক মেইল কৰি কিনে জনাব মই নিশ্চয় গৈ তাতে ভিডিঅ' বনাবলৈ চেষ্টা কৰিম চ' আপোনালোকে মেইল কৰিব বুলি আশা থাকিলে আৰু ইনষ্টাগ্ৰামত মেছেজ দিব বুলি আশা থাকিলে আৰু মানে বস্তুবিলাক অলপ ইউনিক হ'লে ভাল মানে ব্লগ এটা বনাব যাম এনেই নৰ্মেল হ'লে ভাল নালাগে অলপ কিবা ইউনিক ধৰক বুজি পাইছে আপোনালোকে ইউনিক Maybe not. Maybe for yourself. কিয় ভয় টাইপ লগা নাই কিয় ভয় টাইপ লাগি আছে এনেকুৱা খাতাৰনাক জংঘলত আছোঁ মাই গড আৰু এইপিনে আমাৰ বন্ধুবিলাক আগত গুচি গ'ল আৰু আমি মই মানে কেমেৰাটো ওলাব কাৰণে ৰখিলোঁ আৰু মোৰ আঙুলিটো য'ত আছে এইখিনি জেগাত আঙুলিটো তাতে আছে এটা দল তাতে মানে এই ফিল্মবিলাক আপোনালোকে চাইছে নহয় এনেকৈ ভৰিটো গৈ থাকিলে পূৰা ডুবি যায় মানুহটো টানি নানিলে মানে পূৰা গৈ থাকে ডুবি গৈ থাকে সেই দলটো আছে তাতে আৰু একদম ভয়ানক জংঘলৰ মাজত একদম সোমাই গৈ আছোঁ এতিয়া একদম গুৱাহাটীৰ ওচৰতে এনেকুৱা মানে ভয়ানক বুলি ক'ব পাৰি আৰু অলপমান ভয়ানক জংঘলৰ মাজত আৰু ইমান ধুনীয়া এটা ভাল সুন্দৰ পৰিৱেশ আছে বুলি মই গম পোৱা নাছিলোঁ মোৰ বন্ধু ধনেশ্বৰে মোক ক'লে আৰু মোক এটা ইনভাইটো কৰিলে তোমালোকে আহি থাকা মানে এটা খাব কাৰণে ন এইবিলাক দেখা পাইছে ধুনীয়াকৈ চকা আছে এতিয়া আমাৰ ইয়াতে বাঁহ কাটিব যাম ন আৰু এইপিনে মই চবকে চিনাকি কৰি দিছোঁ এইটো ধনেশ্বৰ মোৰ বন্ধু ধনেশ্বৰ এইফালে তোমাৰ নামটো কৈ দিয়া সঞ্জিত তোমাৰ মিংকুল সঞ্জিত সিং নিখিল বৰা দি হিডেন মেন কাৰ্বি ট্ৰেডিশ্যনেল ফুড একদম কাৰ্বিৰ থলুৱা খানা আজি আমি আপোনালোকক বনোৱাৰ লগতে খায়ো দেখাম এইটো ওচৰতে কাটিম বেছি দূৰ নাযাওঁ ওচৰতে এইখিনিতে ন চলো খাপ চাপ ল'ব নেকি নাই স্নেক ওলালে স্নেকো বনাই দিলে হ'ল নিজৰা আহি আছে পানী বেছি একদম জংঘলৰ ওপৰত গৈ আছোঁ আমি আৰু আমি এতিয়া য'ত বৰ্তমান আহিছোঁ লখৰাৰ এইখিনি ঠাইখিনি জংঘলটোৰ নাম মেগাজিন হয় আৰু আগতে ইয়াতে ব্ৰিটিছবিলাক আছিল ন ভাই ব্ৰিটিছ আছিল আগতে ইয়াতে এইবিলাক মানে অলপ ডেঞ্জাৰ টাইপ জেগা হয় আৰু আগতে ইয়াতে মানে ব্ৰিটিছৰ মানে দিনত ইয়াতে বোম চম এইবিলাক মানে সেই কৰা হৈছিল জংঘলত অহা ভয় নালাগে জংঘলে মই সোমাই যাব পাৰোঁ খালি মোৰ এটা বস্তু ভয় লাগে আজি ডিস্কভাৰী চেনেলত কাম কৰা যেন লাগি আছে মাই গড এইপিনে নিজৰা পৰা জাপ চাপ মাৰি যাব লাগিব একদম পূৰা ডেঞ্জাৰ য়েছ এনেকাই মোক মজা লাগে আৰু আমাৰ আজি আইটেম বহুত হ'ব আৰু কিছুমান আইটেম বনাবৰ কাৰণে মানে ভাল বাঁহৰ প্ৰয়োজন আৰু আমি এতিয়া আমি বাঁহ কাটি আছোঁ আপোনালোকে দেখা পাইছে অকল কেমেৰা লৈ ঘূৰিলে নহ'ব এইবিলাক চব জানিব লাগিব বান্দৰ আছে ফল কৰিব নালাগে লাহে কাটিবা ক'ত বান্দৰ আছে ন এইফালে বান্দৰ আছে বাপৰে বাপ আমি য'ত এতিয়া এটা পিকনিক খোৱা বুলি ক'ব লাগিব আৰু ট্ৰেডিশ্যনেল ফুডৰ লগত পিকনিক খাই আছোঁ য'ত একদম পাহাৰৰ মাজত আমি এতিয়া ইয়াতে মানে আধা বস্তু আমি কিনি আছোঁ আৰু আধা বস্তু আমি জংঘলতে পাই আছোঁ মানে আৰু এতিয়া আমি গৈ আছোঁ কচু ল'বৰ কাৰণে এতিয়া আমি অকণমান জংঘলৰ আগত এইফালে কচু ল'ব গৈ আছোঁ পানী কচু ন একো টেনশ্যন নাই গলটো নোখোজে টেনশ্যনে নাই ন জংঘলত আহিলে জংঘলতে খোৱা বস্তু আছে পূৰা একদম মেইন বিহেজ ৱাইল্ড বনাব লাগে আপোনালোকে এইফালে দেখা পাইছে হাতীৰ গু আজি দেখা পালোঁ হাতীৰ গু মানে ইয়াতে হাতী অহা যোৱা কৰে ম'ম' খাইছে সেই জংঘলে হাতী
পাইছে হাতী আহিছে এইফালে গুচি গ'ল আহিব নেকি সৰু হাতী চাই আছে মোক এইটো গাহৰি মাংস গোটাই তলত পুৰি গ'ল হেই সঁচাই কেৰাহী লগতে গোটাই পুৰি আহিছিল উঠালে হ'ল না কি স্কুটি গ'ল পুৰি গ'ল ৰে এইবিলাক হ'ল সিহঁতৰে জেগা হাতী বাঘ এইবিলাক জংঘল হ'ল সিহঁতৰে জেগা আৰু সিহঁতে খাদ্য বিচাৰি পেলাই আহি পাইছে এইখিনি এতিয়া আমি সেইকাৰণে সিহঁতক ডিষ্টাৰ্ব নিদি হাতীয়ে কাকো একো ডিষ্টাৰ্ব দিয়া নাই হাতী হ'ল গণপতি বাপ্পা আৰু সিহঁতে খানা খাই আছে আৰু জাষ্ট আৰু আমি সেইকাৰণে সিহঁতক ডিষ্টাৰ্ব দিয়া নাই আমি সেইকাৰণে লোকেশ্যন এতিয়া চেঞ্জ কৰি আছোঁ তাতে আমি খাই আছিলোঁ এতিয়া আমি অকণমান আগুৱাই যাম বেলেগ এটা লোকেশ্যন চাম তোমাৰ স্কুটি লৈ আহা জল্দি যায় কি নাই হাতী আহিছে লোকেশ্যন চেঞ্জ হাতী আহি গৈছে হা ভাই হাতী আহিছে একো টেনশ্যন নাই হাতীক আকৌ অনিষ্ট নকৰে ইমান জল্দি কিন্তু টাইগাৰ আহিলে কি হ'ল হয় টাইগাৰ আহিলে একো নাই বাপৰে ইয়াতে খাব পাৰিবি আমাৰ নতুন লোকেশ্যন আমি আহি গ'লোঁ এইফালে বনাম আমি এতিয়া নতুন লোকেশ্যন আমাৰ ফাৰ্ষ্ট লোকেশ্যনটো বঢ়িয়া আছিল কিন্তু এইটো লোকেশ্যনো বেয়া নহয় কিন্তু এতিয়া ইয়াতে এনেকৈ এইখিনিত বনাব খানা এইটো লোকেশ্যনো বেয়া লগা নাই এইপিনে পানী আহি আছে নিজৰ পানী বাচন চাচন ধুবৰ কাৰণে টেনশ্যন নাই ডাইৰেক্ট ধুই দিলেই হ'ল ধনেশ্বৰ ভায়ে বেচেৰা ইমান খৰি কাটি আনিছিল চব খৰি তাতে থৈ লগা হৈছে এতিয়া লাংপুঙত ল দি কিনে আন বনাব কাৰ্বি ভাষা এইটো পুৰা লোকেল পুঠি মাছ আইটেম বহুত আছে বহুত আইটেম বনাম যেতিয়া বনোৱা হ'ব গোটেইখিনি লাষ্টত ধুনীয়াকৈ গৈ থাকিম কোনটো কি আইটেম তো এই মাংস বাঁহত দি কিনে খাম মানে বাঁহত দি কিনে বনাব আপোনালোকে খাই পাইছেনে নাই কমেণ্ট কৰি জনাব কচুটো বাঁহত দি কিনে বনাব চাউলটো দিব লাগিব না Maybe. Maybe not. ফাৰ্ষ্ট টাইম এইটো মই ফাৰ্ষ্ট কিবা এটা বান্ধি দিব লাগিব তাতে একদম আৰামছে লাহে লাহে নহ'লে পাতটো ছিঙি যাব এইফালে বনাই আছে মাংস আৰু খানাটোতো আমাৰ পুৰা নেচাৰেল একদম জুইত বনাই আছে তাৰ লগতে মানে মাংসৰ মানে ভিটামিন ডি পাই আছে মানে পুৰা সূৰ্যৰ পোহৰ পাই আছে মাংসই হোলী খেলি আছে তাক তোৰ লগত তোক মাত ভাই লগত তোক মাত আহি গ'ল তাক ডাইৰেক্ট হাততে দি হাততে নিজে ল'বহি নিজে ল'ব বান্দৰে খানাবিলাক এতিয়া গলত জমা কৰি থয় যেতিয়া ভোক লাগে তেতিয়া খায় খানা তুলসী দ কচু কাটা হৈ গ'ল ধোৱা হৈ গ'ল তাৰপিছত এতিয়া ভৰাব চুঙাৰ ভিতৰত এইফালে বাঁহ কাটি আছে এইফালে সৰু বাঁহ কাটি আছে এনেকুৱা লাগি আছে যেন আমাৰ ঘৰত মিস্ত্ৰী কাম চলি আছে কিন্তু মিস্ত্ৰী কাম চলা নাই একো হাজিৰা কামো চলা নাই আমাৰ খানা হৈ আছে এইফালে চাওক এতিয়া ভাত বনাই আছে চুঙাত এইপিনে মাংস বনাই আছে খুব সুন্দৰ পৰিৱেশ কিন্তু দূৰৰ পৰা চালে এনেকুৱা লাগিব কিন্তু মিস্ত্ৰী কিবা ঘৰ চৰ বনাই আছে নেকি আচ্ছা চাফা কৰি একদম পুৰা ওকে আমি এতিয়া খাম লাংওক মানে মাছ ললং টুনে মানে মানে কাৰ্বি ভাত কৈছে এইটো হালধি ফল গুব লাগিব এই পাতটো যদি দুহি ছিঙি যায় এই পাতটো বাচাব মানে এই পাতটো জ্বলা পাছত এইটো পাতটো জ্বলিব তো এইটো মানে বেকআপ আৰু এই গৰমতে ভাপতে সিজি যাব টেনশ্যন নাই এইটো আমি চিকেন বনাম চিকেন আলু আৰু বিলাহী দি বনাম এতিয়া বঢ়িয়া চুঙাত দিয়া মাংস ডাইৰেক্ট যাব নেকি মাংসটো ঠিক আছে জ্বলে হয় নজ্বলে আমি ইমান বনালো শিকাইছিল আৰু এটা আমাৰ এতিয়া খানা অলমষ্ট ৰেডি হৈ গ'ল এতিয়া খাব লাগে আৰু এই পাতবিলাক দেখা পাইছে জুইত দি আছে জুইত দিলে এটা হ'ল বীজাণুবিলাক কাটা যায় আৰু ছেকেণ্ড হ'ল পাতটো ফাটি নাযায় লাগিব
কচু নাই তো কচু কচু গাহৰি মাংস পইচা জুবম সব বনালে ছায়া লয় কচু চব্জিটো এটা হৈ আছে এতিয়া এনেকৈ আমি এইটো পাহৰে হয় আটাটো এটা আমি এনেকৈ অলপমান লাৰি দিছোঁ কেৰাহীত এনেকৈ চব্জি লাৰে এনেকৈ চব্জি লাৰি আছোঁ ওকে আমাৰ সেই ৰাতিপুৱাৰ পৰা কষ্ট কৰি কৰি এতিয়া আমাৰ পুৰা গোটেই খানা হৈ গ'ল খানা আমাৰ টোটেল আইটেম কেইটা আছে 1 2 3 4 5 6 7টা 8টামান আইটেম আছে আমাৰ এতিয়া আপোনালোকক মই এটা এটা কৰি আইটেম দেখাই থাকিম আৰু খাই খাই টেষ্টটো কৰি থাকিম আৰু এইফালে দেখা পাইছে বাঁহৰ গ্লাছ বাঁহৰ পানী খোৱা গ্লাছ এইটো অলপমান সাইডত থৈছোঁ এতিয়া প্ৰথমতে এই বাঁহত দিয়া ভাত মোৰ মুখত পানী হৈ গৈছে বাঁহত দিয়া ভাত মাংস দি মুৰ্গীৰ মাংস দি প্ৰথমতে এইটো এটা ফাৰ্ষ্ট টেষ্ট কৰি চাম হা এইটো এতিয়া প্ৰথমতে টেষ্ট কৰি চাম আপোনালোকক দেখা পাইছে বঢ়িয়া চবতে মুখত পানী ওলাইছে আৰু এইফালে আছে গাহৰি মাংস পুৰি কিনে চালাডৰ নিচিনা বনাইছে এইটো আপোনালোকক দেখা পাইছে আপোনালোকে আৰু গাহৰি মাংস কচু আৰু গাহৰি মাংস ন এইটো চুঙাত বনোৱাটো ন চুঙাত বনোৱাটো কচুৰ লগত গাহৰি মাংস বনাইছে এইটো চুঙাত বনাইছে এতিয়া অলপমান দি দিয়ক জাষ্ট বাছ হৈ যাব এতিয়া এইটো মই আপোনালোকক খাই টেষ্ট কৰিবলৈ চেষ্টা কৰিম এইটো মই প্ৰথম টাইম খাই আছোঁ আজি ফাৰ্ষ্ট টাইম বঢ়িয়া ফালে আছে আপোনালোকে দেখা পাইছে মাহৰ দালিৰ লগত খাল ধুনীয়াকৈ বনাইছে দিয়ক এইটো দিয়ক এইটো বঢ়িয়া বঢ়িয়া মাহৰ দালিৰ লগত খাল ন মাৰি দিওঁ নে কি এইবাৰ মুৰ্গীৰ মাংস এইটো চুঙাত বনাইছে হা চুঙাত বনোৱাটো হয় এটা আগৰ ফাৰ্ষ্টত এইটো দেখাই দিওঁ এইটো ফাৰ্ষ্টত এইটো বনোৱাটো বেলেগ আৰু এতিয়া চুঙাত বনোৱাটো অলপমান দিব অলপমান বাছ হৈ যাব পুৰা চব বঢ়িয়া একদম আইটেমবিলাক বঢ়িয়া হৈছে টেষ্টি এতিয়া এইটো মাৰি দিওঁ নে কি এই হ'ব নালাগে গংগত মাৰি দিওঁ গংগতৰ মুখত পানী ওলাইছে অলপমান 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 আৰু দিয়ক বেছি অলপ হৈ গ'ল ঠিক আছে লাষ্ট বাট নট দ্য লিষ্ট এইটো পাতত দি কিনে পুৰিছে এঙাৰত ধুনীয়াকৈ পুঠি মাছৰ লগত অকল পুঠি মাছ ন পুঠি মাছ ধুনীয়াকৈ বনাইছে এইটো পুঠি মাছ গোটেই খানা টেষ্টি হৈছে একদম ক'ব নালাগে মানে বঢ়িয়া টেষ্টি খানা হৈছে এতিয়া আমি গোটেইখিনি মিলি কিনে খাওঁ ভাই খাইছে ন অ'কে বঢ়িয়া ৰূপম খাইছে না বঢ়িয়া এনেকৈ খোৱা এটা মজাই বেলেগ আৰু আমি ফুল প্লাষ্টিক বৰ্জন কৰিছোঁ প্লাষ্টিক নাই আপোনালোকে দেখা পাইছে প্লাষ্টিক নাই লৈ যাব বান্দৰে হৈ গ'ল আমাৰ খানা খোৱা পুৰা পেট চেট টাইট হৈ গ'ল খাইছোঁ বহুত ক্ষীণ হ'ব বাৰু কিন্তু খাওঁ বহুত এইটো বাৰু বহুতে কৈ থাকে ইমান ক্ষীণ ইমান খাই থাকে ইমান শকত নোহোৱা কিয় ভালে শকত নহ'লে নহয় শকত হ'লে আকৌ ক্ষীণাবৰ কাৰণে জিমত যাব লাগিব সেইকাৰণে ক্ষীণ হোৱাই ভাল খাই যিমান ইচ্ছা যি খাব পাৰে ক্ষীণ শকত মানুহ চব খাব নোৱাৰে হয়নে নহয় ভাল এতিয়া আমি ইমান ধুনীয়াকৈ খানা খালোঁ তোমালোকক সকলোকে থেংক ইউ ছ' মাছ ধনেশ্বৰ সকলোকে থেংক ইউ ছ' মাছ দেই সকলোকে বহুত ধুনীয়াকৈ গোটেইকেইটা কষ্ট কৰিছে চবকে বহুত থেংক ইউ ছ' মাছ আৰু ভিডিঅ'টো যদি চাই ভাল পায় লাইক কৰিব আৰু যদি নতুন ছাবস্ক্ৰাইব কৰিব আৰু এটা কথা কৈ দিওঁ মোক বহুতে লগ পাওঁ মই বহুতকে মোক কয়গৈ বিকাশ দা আপোনাৰ ভিডিঅ' মই সদায় ছাবস্ক্ৰাইব কৰোঁ প্লিজ সদায় ছাবস্ক্ৰাইব নকৰিব এইটো আনছাবস্ক্ৰাইব হৈ যাব ছাবস্ক্ৰাইব এবাৰে কৰিলে হ'ল ৰঙা টুনটো আছে এইটো ছাবস্ক্ৰাইব কৰি দিলে হ'ল তাৰপিছত আৰু কৰিব নালাগে সদায় কৰিব নালাগে ছাবস্ক্ৰাইব লাইকটো সদায় কৰিব লগ পাম এটা নতুন ভিডিঅ' লগত নতুন জেগাৰ লগত টিল দেন টাটা বাই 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 বঢ়িয়া বাই বাই কৰিম যেতিয়া ব্লগ এটা আৰম্ভ কৰোঁ যেতিয়ালৈকে এণ্ডিং নহয় মনটো খুচমুচ লাগি থাকে আৰু যেতিয়া ব্লগটো এণ্ডিং হৈ যায় টিল দেন টাটা বাই বাই যেতিয়া কৈ দিওঁ তেতিয়া মনটো শান্তি লাগে শেষ দে আজিৰ কাম মানুহ যেনেকৈ কাম কৰিব গ'লে ৰাতি যেনেকৈ ছুটি হৈ যায় মোৰ সেনেকুৱা লাগে মানে মোৰ আজি কাম ছুটি ডিউটি অফ
কাৰ্বি আংলঙৰটো ঠিক আছে কাৰ্বি ট্ৰেডিশনাল লাগে না কাৰ্বি আংলং থালি বুলি কয়তো থালি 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 বুলি কয় থ্যাংক ইউ বহুত বহুত ধন্যবাদ দেই থালি এইটো ট্ৰেডিশনাল হয় কাৰ্বি জনগোষ্ঠীৰ ট্ৰেডিশনাল হয় এইটো থালি বহুত বহুত ধন্যবাদ থ্যাংক ইউ কচুৰি গেছ হ'ব ইয়াৰ আজি পুৰা কচুৰি খাই আছে হাগা হ'লে গম পাব অলপ দেৰিকে